থট ভাওনাবে সবে কমেন্ট জানাবে দে। আজি এই ভিডিওটো লৈ আনি লওঁ বিশেষকৈ মহৰ ভাই ভনী সকলো কাৰণে, যিসকলে এইবাৰ HSLC আৰু HS এক্সাম দিছিলে। প্ৰতিভা নিচিনাকে এইবাৰো অটোনমাস কাউন্সিলে শুভ বৰুৱা শৈক্ষিক প্ৰতিভা বঁটা আৰু জ্ঞান বিকাশ যোজনা বঁটা দিব বিচাৰিছে, আৰু সেইকাৰণে আবেদন বিচাৰিছে সোণাল কছাৰী ছাত্ৰ ছাত্ৰী পোৱা। তাকে আজি এই ভিডিওটো লৈ আনি লওঁ যাতে মহৰ ভাই ভনীসকলৰ সহায় হ'ব বুলি। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কৈ থওঁ, কোনোবা নতুন যদি আহিছ তেনেহ'লে মহৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিবে আৰু ওচৰত থকা ঘণ্টা বেলটো বজাই দিবে, পাহৰি নাথাকিবে। কিন্তু তেনেহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। মৰম খানি দিম তোমাৰ দেহত, সপোন সিঁচি দিম প্ৰাণত। এইখনে হৈছে জাননীখন। ইয়াতে অসমৰ যিকোনো ঠাইৰ সোণাল কছাৰী শিক্ষাৰ্থীয়ে যদিহে 85%তকৈ বেছি নম্বৰ লাভ কৰিছে, সিহঁতে 20,000 টকাকৈ লাভ কৰিব। আৰু যিসকলে 60-85% ভিতৰত পাইছে সিহঁতে 10,000 টকাকৈ লাভ কৰিব। এইটো কেৱল সোণাল কছাৰী ছাত্ৰ ছাত্ৰীয়েহে পাব, অৰ্থাৎ যিসকলে এইবাৰ HS আৰু HSLC এক্সামত 60%তকৈ বেছি নম্বৰ লাভ কৰিছে। অন্যহাতে পৰিষদৰ এলেকাধীন ভোটৰ তালিকাত অভিভাৱকৰ নাম থকা অন্য জনজাতীয় ছাত্ৰ ছাত্ৰীয়ে যদিহে 60%তকৈ বেছি নম্বৰ লাভ কৰিছে সিহঁতে 10,000 টকাকৈ লাভ কৰিব। অন্যহাতে পৰিষদৰ এলেকাধীন ভোটাৰ তালিকাত থকা সাধাৰণ শ্ৰেণী ছাত্ৰ ছাত্ৰীয়েও যদিহে 75%তকৈ বেছি নম্বৰ লাভ কৰিছে তেতিয়াহ'লে 5,000 টকাকৈ লাভ কৰিব। কিন্তু তাৰ বাবে সাধাৰণ শ্ৰেণী ছাত্ৰ ছাত্ৰী অভিভাৱকৰ নাম পৰিষদৰ এলেকাধীন ভোটাৰ তালিকাত নাম থাকিব লাগিব। অন্যহাতে জ্ঞান বিকাশ যোজনা 2020ৰ জৰিয়তে অসমৰ যিকোনো ঠাইৰ সোণাল কছাৰী ছাত্ৰ ছাত্ৰীসকলৰ বাবে যিসকলে দ্বিতীয় আৰু তৃতীয় বিভাগত উত্তীৰ্ণ হৈছে সিহঁতে 5,000 টকাকৈ লাভ কৰিব যদিহে আবেদন কৰি। আবেদন দাখিল কৰা লাষ্ট ডেট হৈছে 31 জুলাই 2020, তাৰ ভিতৰতে চবেই কৰিব লাগিব। মুঠতে যদি বিচাৰোঁ অফলাইন ফৰ্মো জমা দিব পাৰিবে। আজি মই দেখুৱাইছোঁ মুঠতে অনলাইন কেনেকৈ ছাবমিট কৰিব পাৰি। মই গুগলত গছং, তাত মই www.skacassam.in এইটো লগ ইন কৰিম। যদিও এইটো ৱেবছাইট লিংকত গুগল ছাৰ্চ ইঞ্জিনত বা অন্য ছাৰ্চ ইঞ্জিনত ছাৰ্চ কৰিবে। তাৰপিছত এনেকৈ ফৰ্ম এখন আহিব, ইয়াতে অফলাইন ফৰ্ম পাবে। যদি অফলাইন জমা দিব বিচাৰিলে ইয়াৰ পৰা ডাউনলোড কৰি ল'বে। যিহেতু মই অনলাইন কৰিম গতিকে এপ্লাই অনলাইনত ক্লিক কৰিম। যদিও এনেকৈ কৰিবে, তাৰপাছত ইয়াৰ বাবে প্ৰয়োজন হ'ব এটা ইমেইল এড্ৰেছ। যদি এটা ইমেইল একাউণ্ট খুলি ল'বে, মহৰ rajib.sunwal@gmail.com মই লিখি লৈছোঁ। তহঁতে এটা ইমেইল এড্ৰেছ খুলি ল'বে, ইমেইল একাউণ্ট হ'লেহে, ID এটা হ'লেহে তহঁতি এইটো কাম কৰিব পাৰিবে। তাৰপিছত ডিষ্ট্ৰিক্ট অফ এপ্লিকেশ্যন অৰ্থাৎ ডিষ্ট্ৰিক্টখনৰ নামটো লিখিব লাগিব। তাৰপিছত কোনদিনা এপ্লিকেশ্যন জমা দিবে সেইদিনা তাৰিখটো লাগিব, কাষ্টটো লাগিব, তো সোণাল কছাৰী লিখি দিছোঁ, নেম অফ কেপিটেল অৰ্থাৎ তহৰ নামটো কেপিটেলত লিখিব লাগিব, কেপিটেলত স্মল লেটাৰ লিখিলে নহ'ব। তো মহৰ নাম এটা কেপিটেলত লিখি দিছোঁ, ৰাজীৱ সোণোৱাল।
এইটো মোবাইলতে কৰিব পাৰিবে থতি মই মোবাইলতে কৈছোঁ ফাদাৰ্ছ নেম বা মাদাৰ্ছ নেম লিখিব লাগিব ফাদাৰ্ছ নেম লিখি লৈছোঁ চন্দ্ৰ সোণোৱাল তাৰপিছত ফাদাৰ এণ্ড মাদাৰ অকুপেশ্যন অৰ্থাৎ ফাদাৰ মাদাৰে কি কৰে সেইটো লিখিব লাগিব মই কৃষি কৰ্ম দেউতা যিটো কয় সেইকাৰণে কাল্টিভেশ্যন লিখি দিছোঁ এড্ৰেছটো লিখিব লাগিব ভীল মহৈ লিখি দিছোঁ ভীল চালমাই কছাই পি অ' চালমাই আপি নম্বৰটো লিখি দিছোঁ তহয় থত এড্ৰেছবিলাক লিখিবে ভীল লিখবে পি অ' লিখবে পিন লিখবে পুলিচ ষ্টেচন লিখিব পাৰিবি তাৰপিছত এইখিনি কোৱাৰ পাছত কণ্টেক্ট নম্বৰটো লিখিব লাগিব যিটো থতি চলাই আছো বৰ্তমান সেইটো লিখিবে নচলা নম্বৰ কেতিয়াও নিদিবে তাৰপিছত ফেমিলি নেমটো লাগিব তহঁতৰ পৰিয়ালৰ নামটো কি আমাৰ কিউটেই সেইকাৰণে মই কিউটেই বুলি লিখি দিছোঁ তাৰপাছত লিখিব লাগিব বংশ নামটো এতিয়া থতি বংশনাম জানিব লাগিব আমাৰ যিহেতু ডংৰাল সেইকাৰণে ডংৰাল লিখি দিছোঁ তাৰপিছত নেক্সটত ক্লিক কৰি দিব লাগিব তাৰপিছত আকৌ এখন পেজ আহিব ইয়াতে কি এক্সামিনেশ্যন পাছ কৰিছোঁ সেইটো লিখিব লাগিব এইচ এছ এল চি নে এইচ এছ এক্সাম মই এইচ এছ এল চি লিখি দিছোঁ ছেবা নে চি বি এছ চি লিখিব লাগিব যিহেতু ছেবা সেইকাৰণে ছেবা টিক মাৰি দিছোঁ এটা কোনখন স্কুল বা বিদ্যালয়ৰ পৰা পাছ কৰিছোঁ সেইটো লিখিব লাগিব ইয়াত লিখি দিছোঁ মহে লিখি দিছোঁ উত্তৰ বদলনি হায়েষ্ট স্কুল তাৰপিছত লিখিব লাগিব এগ্ৰিগেট মাৰ্কছ অৰ্থাৎ তহঁত কিমান নম্বৰ টোটেল নম্বৰ পাছৰ সেইটো লিখিব লাগিব তাৰপিছত পাৰ্চেণ্টেজটো লিখিব লাগিব টোটেলটো কৈ ল'বি কিমান হয় তাৰপাছত চি বি এছ চি গেট লিখিব লাগিব যদিহে তহঁত চি বি এছ চি পোৱা নহয় তেতিয়াহ'লে গেট নম্বৰ লিখিব লাগিব এ হ'লে এ বি হ'লে বি ফাৰ্ষ্ট বুলি নিলিখি মই ভুলতে ফাৰ্ষ্ট বুলি লিখি পেলাওঁ এ বা বি এনেকৈ লিখিব লাগে তাৰপিছত বেংকৰ নামটো লিখিব লাগিব এছ বি আই লিখি দিছোঁ তহঁৰ কি বেংক একাউণ্ট আছে সেইটো লিখি দিবি ব্ৰাঞ্চ নেমটো লিখিব লাগিব মই ধেমাজি লিখি দিছোঁ তাৰপিছত এ চি অৰ্থাৎ একাউণ্ট নম্বৰটো লিখি দিবি এ চি নাম্বাৰটো লিখাৰ পাছত আই এফ এছ চি ক'ডটো লিখি দিবি পাছবুকখনত লিখা থাকি চবে চাই ল'বে মইতো এনেই আনুমানিক লিখি দিছোঁ তাৰপিছত নেক্সট মাৰৰ পিছত ফটো আপলোড দিব লাগিব তহঁৰ এখন পাছপোৰ্ট ফটো এম পি কম থাকিব লাগিব এইখিনি কোৱা আগতে থতি ফটো পাছবুক এইবিলাক চব ক্লিয়াৰ কৰি থবে ফটো মাৰি থবে আৰু ছিগনেচাৰ লাগিব ছিগনেচাৰ বহী এখনত চাইন কৰি পিনে ফটো মাৰি ল'বে কাষ্ট চাৰ্টিফিকেটখন আপলোড দিব লাগিব থতি এইখিনি কোৱাৰ আগতে কাষ্ট চাৰ্টিফিকেট এটা ছিগনেচাৰ নিজৰ ফটো পাছবুক একাউণ্ট এইখিনি চব ফটো মাৰি থবে আৰু এটা পাৰিলে প্লে ষ্টৰ পৰা ফটো স্কেন এটা ডাউনলোডিং কৰি স্কেন কৰি ফটোবোৰ আপলোড দিব লাগিব পাছ চাৰ্টিফিকেট প্ৰয়োজন হ'ব যদি পাছ চাৰ্টিফিকেট আপলোড দিব লাগিব মাৰ্কশ্বিট আপলোড দিব লাগিব পাছবুকৰ স্কেন কপি আপলোড দিব সেইকাৰণে কৈছোঁ স্কেন এটা ডাউনলোড দি ল'বে আৰু লাষ্টত ঘৰ এটা পাবে আই হিয়াৰ বাই তাতে ঘৰটোত ক্লিক কৰি দিবে সেইটো মই ক্লিক কৰি দিছোঁ তাত তাৰপাছত সিহঁতি ছাবমিট কৰি দিবে ছাবমিট কৰাৰ পাছতে তহঁতৰ কাম হৈ গ'ল অৰ্থাৎ ফৰ্ম অনলাইন জমা দিয়া হৈ গৈছে চিন্তা কৰিব তাৰপাছত প্ৰয়োজন নাহে এদিন পইচা সোমাই যাব এখন ফৰ্ম হৈছে 60%তকৈ বেছি পোৱাসকলৰ কাৰণে আৰু যিসকলে দ্বিতীয় আৰু তৃতীয় বিভাগত উত্তীৰ্ণ হৈছে সিহঁতি জ্ঞান বিকাশ যোজনাৰ
যিটো লিংক অনলাইন কোৱা সেইটোত অকে কৰিবে, বাকী প্ৰচেছ একেটাই। ভিডিঅ'টোৱে বহুতকে সহায় কৰিব বুলি আশা কৰি লওঁ। চবে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব দেই, তেতিয়াহে মই সাহস পাম। ভিডিঅ'টোত অসমীয়া শব্দও ব্যৱহাৰ কৰা সচি গোটেইখিনি চোনোৱাল বুলি নেভাবিবে। মোৰ ফেচবুক পেজত যিসকলে চাবে ভিডিঅ'টো, ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাথাকিব। থতি কি হৈছে, ফেচবুক পেজত ভিডিঅ'টো চাই যাতে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি নিদ, সেইকাৰণে বহুত বেয়া লাগে। আৰু নকওঁ, আৰু হ'ব দিয়ক। ৰম খানি দিম তোমাৰ দেহত, সপোন সিঁচি দিম প্ৰাণত।